শাক পাচলিৰ অত্যাধিক মূল্যই এতিয়া জুৰুলা কৰিছে সৰ্বসাধাৰণ ৰাইজক আৰু বজাৰত প্ৰতিবিধ শাক পাচলিৰ মূল্য কোনোবাটো 300 টকাৰ অতিক্ৰম কৰিছে আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ কলিয়াবৰৰ সাপ্তাহিক বজাৰ জখলামণ্ডৰ সাপ্তাহিক বজাৰত আৰু দেখুৱাম বজাৰৰ পৰিৱেশ বিভিন্ন শাক পাচলিৰে ভৰি আছে সাপ্তাহিক বজাৰ এখন বৃহৎ বজাৰ বিভিন্ন ঠাইৰ ক্ৰেতা বিক্ৰেতা ইয়ালৈ আহে আৰু এতিয়া যিহেতু পিঁয়াজ আলু নহৰু এইসমূহৰ মূল্য অত্যাধিক হৈছে নহৰু 300 টকা অতিক্ৰম কৰিছে পিঁয়াজ 70 টকা আদায় প্ৰায় 250 টকা মূল্য অতিক্ৰম কৰিছে খুচুৰা বজাৰত আৰু এই মুহূৰ্তত আমি বজাৰত আছোঁ যিহেতু ইয়াত গ্ৰাহক আছে গ্ৰাহকৰ পৰাই পোনে পোনে মতামত ল'ম আপুনি বজাৰ কৰিলে হয় হয় পাচলিৰ দাম একে মানুহে কিনিব নোৱাৰা অৱস্থা মই এতিয়া বন্ধাকবি ল'লোঁ বিলাহী ল'লোঁ বন্ধাকবিৰ দাম 40 টকা বেঙেনা সেইখিনি দৰালোঁ 100 টকা কেজি লাগে পিঁয়াজৰ 70 টকা নহৰুটো এতিয়া বাপ ৰে বা 300 টকাৰ ওপৰ হৈ গৈছে মানুহৰতো সাধাৰণ মানুহ চলাই দিগদাৰ এতিয়া প্ৰশাসনৰ কোনো ইয়াত হস্তক্ষেপ নাই ক'বলৈ গ'লে যোগান বিভাগ বোলা বস্তু এটা যে আছে মানুহে গমেই নাপায় আমাৰ ৰাইজে তেওঁলোকৰতো কোনো ইয়াত কণ্ট্ৰল নাই সাধাৰণ মানুহৰ চলাটো বহুত অসুবিধা দিন হাজিৰা মানুহে চাউলেই কিনিব নে শাক পাচলি কিনিব নে ঘৰৰ ল'ৰা ছোৱালীক হেৰি পঢ়া শুনা কৰাব এইটো এটা চিন্তনীয় বিষয় হৈ পৰিছে বিভিন্ন আঁচনিততো পইচা খৰচ কৰি আছে কিন্তু এইবিলাকত চকু নাই গতিকে মই চৰকাৰক আহ্বান জনাম যে এই বজাৰ হেৰিখন আমাৰ যিটো খাদ্য বিভাগ আছে যোগান বিভাগ আছে তেখেতসকলে অকণমান হস্তক্ষেপ কৰক আৰু মানুহৰ সুবিধা অলপ কৰি দিয়ক মই এইটোৱে আহ্বান নিশ্চয় পুনৰ বজাৰ পৰিৱেশ দেখুৱাম এয়া জখলামণ্ডাৰ সাপ্তাহিক বজাৰ যিহেতু এখন বৃহৎ বজাৰ বিভিন্ন ঠাইৰ ক্ৰেতা বিক্ৰেতা আহে ইয়াত বজাৰ কৰিবলৈ সপ্তাহৰ বজাৰ এদিনতেই দেওবাৰ দিনটোতেই কৰে তেওঁলোকে আৰু যিহেতু শাক পাচলি অত্যাধিক মূল্য কোনোবাটো পাচলিৰ মূল্য 300 ঘৰ অতিক্ৰম কৰিছে কিন্তু তেনে ক্ষেত্ৰত নিৰ্লিপ্ত ভূমিকা পালন কৰিছে বিয়াগুম যোগান বিভাগে যি নিয়ন্ত্ৰণ বজাৰৰ ওপৰত কোনো নিয়ন্ত্ৰণ নাই বিভাগৰ আৰু যোনে যি যাৰ যি ইচ্ছা সেইমতেই শাক পাচলিৰ দাম নিৰ্ধাৰণ কৰিছে আৰু আমি ইয়াত যিহেতু ব্যৱসায়ী আছে ব্যৱসায়ীৰ পৰাও কিছু কথা জানিবলৈ চেষ্টা কৰিম কিন্তু তাৰ সমান্তৰালকৈ পৰিৱেশ দেখুৱাইছে এয়া জখলামণ্ডা বজাৰ জখলামণ্ডা বজাৰত বিভিন্ন ঠাই ক্ৰেতা বিক্ৰেতা আহে আৰু এখন বৃহৎ বজাৰ বিভিন্ন শাক পাচলিৰে ভৰি পৰিছে আপোনাৰ পৰা জানিম মোৰ পাচলি নাই চব কিনা মাল পাচলি ধৰক এইটো বুজিছোঁ 40 টকা পটল 40 টকা টিহু 40 টকা লাও 40 টকা 30 টকা এনেকৈ বিক্ৰী হ'ল আলু পিঁয়াজৰ দামটো মই ক'ব নোৱাৰোঁ নিশ্চয়কৈ প্ৰতিটো পাচলিয়ে 40 টকা কিন্তু তাৰ মাজতে আলু পিঁয়াজৰ দাম অত্যাধিক হৈছে পিঁয়াজ যিহেতু 70 টকাকৈ দাম ইয়াত চলি আছে জখলামণ্ডা বজাৰত আমি ব্যৱসায়ী আছোঁ তেওঁৰ পৰা জানিম পিঁয়াজৰ দাম কিমান পিঁয়াজ 70 টকা নহৰু পোৱা 70-80 বেছি আছে নিশ্চয়কৈ পিঁয়াজৰ দাম 70 টকা আৰু আনহাতে নহৰু দাম এপোৱা 70-80 টকা অৰ্থাৎ 320 টকাৰ দাম পিঁয়াজৰ এই নহৰুৰ ইয়াৰ দাম চলি আছে জখলামণ্ডা বজাৰত তাৰ সমানলৈকে আদা 250 টকা অতিক্ৰম কৰিছে এনেদৰে শাক পাচলিৰ অত্যাধিক মূল্য হৈছে য'ত নিয়ন্ত্ৰণহীন হৈছে যোগান বিভাগ আৰু যাৰে যি মন গৈছে সেই মূল্য নিৰ্ধাৰণ কৰিছে আৰু এক সাধাৰণ গ্ৰাহকে শাক পাচলি ক্ৰয় কৰিব তাকে লৈ চিন্তিত হৈছে মূৰ একপলা হাত দিবলগীয়া হৈছে শাক পাচলিৰ যে অত্যাধিক মূল্যই সাধাৰণ ৰাইজক জোৰলা কৰিছে আমি দেখুৱাই আছোঁ এই বজাৰৰ পৰিৱেশ বিভিন্ন ঠাইত ক্ৰেতা বিক্ৰেতা আহিছে আমি আপুনি বজাৰ কৰিব আহিছে শাক পাচলিৰ দাম কেনেকুৱা এই বহুত দাম আহিছে ভোট জলকীয়া 80 টকা শ লাগে নহৰুটো 80 টকা 85 টকা পোৱা পিঁয়াজৰ 70 টকা ৰাইজৰ অৱস্থা বেয়া হ'ব আৰু তাৰপৰা কিটো হ'ব আৰু নিশ্চয়কৈ সাধাৰণ ৰাইজৰ অৱস্থা বেয়া হৈছে কিয় অত্যাধিক মূল্য শাক পাচলি আৰু শাক পাচলিৰ অত্যাধিক মূল্য এতিয়া সাধাৰণ গ্ৰাহকক জোৰোলা কৰিছে আমি আৰু গ্ৰাহক আছে আমি মতামত ল'ম এই মুহূৰ্তত বজাৰ কৰিলে কি কি বজাৰ কৰিলে বজাৰ মানে প্ৰায়খিনি যিখিনি যাৱতীয় এটাখিনিয়ে কৰিছোঁ মূল্য বৃদ্ধিয়ে কোঙা কৰিছে আমাক সকলোকে এয়া পাচলি মানে চব আধা কেজি আধা কেজি লৈছোঁ এয়া তাৰপিছত তিয়ঁহ লৈছোঁ তেনেকৈ চব বস্তু মানে 60 তলত নায়েই আৰু আলু পিঁয়াজৰ আপোনাৰ যথেষ্টখিনি দাম বাঢ়িছে আগতকৈ নহৰুটো আৰু চুবই নোৱাৰি মানে 100 গ্ৰাম কিনো পিঁয়াজ আধা কেজি কিনো বিলাহী এপোৱা কিনো চব তেনেকুৱা এনেকুৱা হ'লে মানে আমি মধ্যবিত্ত পৰিয়াল যে আমি আমাৰ সঁচাকৈ বিপৰ্যয় হ'ব
নিশ্চয়কৈ মধ্যবিত্ত বা হাজিৰা দিন হাজিৰা কৰা মানুহৰ চলিবলৈ অসুবিধা হৈছে আৰু এনেদৰে দেখা গৈছে শাক পাচলি বজাৰত জুই লাগিছে, অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে, নিয়ন্ত্ৰণহীন যোগান বিভাগ প্ৰশাসনৰ নিৰ্লিপ্ত ভূমিকা, টাস্ক ফৰ্চ গঠন কৰিছিলে কিন্তু সেয়াও যেন অসাৰ প্ৰতিপন্ন হ'ল, কোনো ধৰণৰ টাস্ক ফৰ্চৰ লোকে আহি বজাৰ চোৱা চিতা কৰা নাই, কোনে কিমান দাম নিৰ্ধাৰণ কৰিছে তাৰ ওপৰত চকু দিবলৈ আৰু সময় নাই। এনেদৰে বজাৰত শাক পাচলি অত্যাধিক মূল্য হৈছে আৰু অত্যাধিক মূল্য এতিয়া জোৰোলা কৰিছে সৰ্বসাধাৰণ ৰাইজক। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড, গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।